সো গাইজ সুখৰ হ'বটো কৈ দিয়াৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, কাৰণ মই এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' মোৰ চেনেলত আপোনালোকে পাই থাকিব। নৰ্থ ইষ্ট ইউনাইটেড এফচিৰ কথাবোৰ আপোনালোকেতো বেছিকৈ পাব, কাৰণ নৰ্থ ইষ্ট ইউনাইটেড এফচি মাই ফেভৰেট এণ্ড আপোনালোকৰো ফেভৰেট যদি এই ভিডিঅ'টো চাই আছে। আৰু ছাবস্ক্ৰাইব কৰক কাৰণ নতুন নতুনকৈ যদি আহিছে। তো আজি ভিডিঅ'টো বহুত ভাল হ'বলৈ যাই আছে, কাৰণ নৰ্থ ইষ্ট ইউনাইটেড এফচিয়ে কাক চাইন কৰিছে কৈ আছোতো। সো গাইজ নর্থ ইষ্ট ইউনাইটেড এফচিৰ নতুন ফরেন প্লেয়ার দুজন হৈছে। তো আপোনালোক কবলৈ পাই সুখী হৈছো যে নর্থ ইষ্ট ইউনাইটেড এফচিয়ে নতুন দুজন ফরেন প্লেয়ার আজি সাইন কনফার্ম করলে। তো এইবার খেল জমি যাব। তো বলক আজির ভিডিওটা আরম্ভ কর। নমস্কার বন্ধুসকল, তো কেনে আছে আপোনালোক? আশা করছো সকলে ভালে আছে। তো আজি নর্থ ইষ্ট ইউনাইটেড এফচিৰ ফেনবোৰৰ বাবে এটা বহুত সুখৰ খবৰ যে নর্থ ইষ্ট ইউনাইটেড এফচিৰ ছয়টা ফরেন সাইনিং কমপ্লিট হল। তো নর্থ ইষ্ট ইউনাইটেড এফচিয়ে এৰন ইভেন আৰু সিলভাৰষ্টন এমেকা লগৱানক সাইন কৰি লৈছে। তো কনফার্মলি সাইন হৈছে। তো বেছি মই কব নোৱাৰিম এই দুজন প্লেয়াৰৰ বিষয়ে, কাৰণ মই জানো যে এওঁলোক প্লেয়াৰ যিহেতু নর্থ ইষ্ট ইউনাইটেড এফচিয়ে ইমান সময় লগাই লগাই সাইন কৰিছে। তো এই দুজন প্লেয়াৰ নিশ্চয় অনুভৱী হ'ব, কাৰণ তেওঁলোকৰ ওপৰত এটা ডেডিকেটেড ভিডিঅ' মই বনাম। কাৰণ মই আজি ভিডিঅ' বনাব পৰা নাই, কাৰণ মোৰ অসুখ হৈ আছে, মানে চৰ কাহ জৰ্দি মাথাৰ বিষ এনেকুৱা ধৰণৰ। তাৰমান এই পূজাৰ আগে আগে কি হ'ব ধৰিছে ক'ব নোৱাৰিছোঁ। পূজাটো ভালদৰে চাব বুলি মা দুৰ্গাৰ আগত সেয়া কামনা। তো আৰু নর্থ ইষ্ট ইউনাইটেড এফচিয়ে জানো এইবাৰ ফাইনেলি সেও মা দুৰ্গা আগত কামনা কৰিলোঁ, আৰু ভগৱান আল্লাহ সকলোৰে আগত প্ৰাৰ্থনা জনালোঁ যে নর্থ ইষ্ট ইউনাইটেড এফচিয়ে যাতে এইবাৰ জানো নর্থ ইষ্ট ইউনাইটেড এফচিয়ে জানো প্লে অফলৈ যায় আৰু ফাইনেলখন কিবা কৰে আমাক আনি দিয়ে। কাৰণ আমি বহুত উৎসাহী হৈছোঁ, কাৰণ নর্থ ইষ্ট ইউনাইটেড এফচিয়ে আজিৰ আগতে কোনোদিনেও ফাইনেল জিকা নাই যিহেতু আই এছ এল ছিজনত। তো এইবাৰ যদি জিকি যায় তেনেহ'লে আমাৰ বাবে বহুত সুখৰ খবৰ হ'ব। তো মই ক'লোৱে মোৰ জ্বৰ চৰ্দি সেইবিলাক হৈ থকাৰ বাবে ভিডিঅ'টো অলপ বনোৱাত তাৰমানে অলপ সিমান এটা ইহঁতৰ মই ধৰি লওক ইহঁতৰ প্লেচ এইবিলাক মই বেছি ৰিচাৰ্চ কৰা নাই, কাৰণ মই বস্তুটো চালোঁ, মই অলপ হেৰি কৰি তাৰপিছত অলপ কনফাৰ্ম হয় নে নহয় চালোঁ। আৰু মই নিপজ্যোতি হাজৰিকাকো মেছেজ কৰিছিলোঁ হোৱাটছএপ ইনষ্টাগ্ৰামত। তো তেওঁ আকৌ ৰিপ্লাই নিদিলে, তাৰমানে কিয় নিদিলে, প্ৰথমবাৰ ৰিপ্লাই দিছে প্লেয়াৰ দুজনৰ নাম কৈছে, কাৰণ মই অসুখ হৈ থকাৰ বাবে উঠিব পৰা নাই। তো কিবা কৰি অলপ এই উঠিলোঁ, উঠি কিনে দেখা পালোঁ যে অলপ গুগলৰ দিখিন চালোঁ যে চাৰ্চ কৰি যে নর্থ ইষ্ট ইউনাইটেড এফচি ৰিমাৰ এটা আহিছে যে এনেকুৱা ধৰণৰ, কিন্তু এইটো অফিচিয়েলি কনফাৰ্ম হ'ব। তো অফিচিয়েলি কনফাৰ্ম কৰা জানো দেৰি কৰিয়ে নর্থ ইষ্ট ইউনাইটেড এফচিৰ মেনেজমেণ্টে। তো নেক্সট এইকাৰণে চাইনটো কনফাৰ্ম হৈছে, সেইটো চাইন কনফাৰ্ম হৈছে। তো আপোনালোকে টেনশ্যন ছয়টা কনফাৰ্ম আৰু। তো